Imagine that my name, we don't like what you say. I don't give a fuck, y'all can suck my dick. I'm making pesetas while they're talking shit. Nah, I don't give a fuck, don't waste my time for this. Good morning from Bombilla. To etia jabo ulai aso mane ready hoy aso ekdom packing korilu gute khine sob ulai to disilu na so packing khine korilu এতিয়া বাইকৰ ৱাৰ্ম আপ কৰিম বাইকটো ষ্টাৰ্ট দিয়াই নাই যিটো ঠাণ্ডা ষ্টাৰ্ট হ'বনে নাই নাজানো কথা এইটো হ'ব লাগে ভাইৰো একে ৰাজু ভাই বৰপেটাৰ পৰা থাকে গুৱাহাটীত অঁ ভাইৰো 390 হয় একেবাৰতে ষ্টাৰ্ট হৈছে মানে ডিউক 390 মানে ষ্টাৰ্ট হৈছে একবাৰ তো মোৰখনো হ'ব লাগে বাকীবিলাকৰ হোৱা নাই বন্ধ হৈ হৈ যায় মোৰখন হ'ব লাগে চাওঁ কি হয় এতিয়া তিনিটামান পিন্ধি লৈছোঁ তিনিটা চাৰিটামান কালি ঠাণ্ডা পাইছিলোঁ বহুতখিনি আজিতো আৰু ডাবল ঠাণ্ডা হ'ব তো দুটা তিনিটা পিন্ধি লৈছোঁ নিজৰ চেফটিৰ কাৰণে পিন্ধিলে কি হ'ব এতিয়া গৰম লাগিছে এতিয়া কিন্তু তো যাই থাকোঁ দেখাকৈ একদম ৰাস্তাত মজা মজা ভিউবিলাক দেখাম আজি বৰফ দেখা পাব আজি কালি দেখাব নোৱাৰিলোঁ ন কালিতো ৰাস্তাই ৰাস্তাই আহিলোঁ তো চাই থাকিব তো গাইজ ওলাই দিলোঁ হোটেল লাৰ পৰা দিৰাঙত আছে এইখন হোটেল ধুনীয়া হোটেল হয় ধুনীয়া প্লেচ হয় আৰু সবতচে ডাঙৰ কথাটো বহুত ধুনীয়া পাৰ্কিং আছে বাইকখন ছেফটি থাকিলে অচিনাকি জেগা এটাত বাইকখন যেতিয়া ছেফটিত পাৰ্কিং কৰি থ'ব পাৰোঁ তেতিয়াহ'লে আৰু একো চিন্তা নাথাকে আৰু এতিয়া গৈ আছোঁ একদম পেট্ৰল পাম্পলৈকে ফিউল আপটো কৰি লওঁ গোটেইকেইটা ৰাইডাৰ্ছ গৈছে আৰু ফিউল আপটো এইকাৰণে কৰি লওঁ আগত আৰু 200 কিলোমিটাৰলৈকে মানে টাৱাঙলৈকে একো পেট্ৰল পাম্প নাই ৰাস্তাত তো ইয়াতে যদি ফিউল আপটো নকৰোঁ ৰাস্তাত যদি পেট্ৰলটো শেষ হৈ যায় তেতিয়াহ'লে পাহাৰত ধাক্কা লগাব লাগিব ঠেলিব লাগিব আৰু পাহাৰত ঠেলিব লাগিলে কি অৱস্থা হ'ব এবাৰ ভাবি চাওক তাৰপিছত মোক কমেণ্ট কৰি জনাব তো বাকীকেইটা ৰাইডাৰ্ছ গৈছে মই জলদি যাই ফিউল আপটো কৰি লওঁ তাৰপিছত ধুনীয়া ধুনীয়া মজা ভিউ মজা প্ৰকৃতিৰ সৌন্দৰ্যবিলাক শ্বেয়াৰ কৰিম আপোনালোকে ঘৰত বহি বহি ধুনীয়া ধুনীয়া ভিউবিলাক চাব পাৰিব তো গাইজ পেট্ৰল পাম্প আহি পালোঁ আৰু ইয়াতে ফিউল আপটো কৰি ইয়াৰ পৰা ওলাই যাম আৰু বমদিলাক বাই বাই কৰি গুচি যাম চ' গাইজ পেট্ৰলখিনি সোমাই আহিলোঁ আৰু এইখিনি পূৰা বমদিলা টাউন হয় ইয়াতে ধুনীয়া ধুনীয়া ঘৰবিলাক দেখা পোৱা গৈছে বহুত মানে বহুত দেখা পোৱা গৈছে বম লাগিছে ঘৰবিলাক আৰু মোৰ আগত আছে এতিয়া সঞ্জীৱ ভাই আৰু সঞ্জীৱ ভাইৰো এটা ইউটিউব চেনেল আছে ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ তো ছাপৰ্ট কৰি থাকিবা ধুনীয়া ধুনীয়া মজা প্ৰকৃতিক সৌন্দৰ্য আৰু দুইটা ছাইডত পাহাৰ আছে ওপৰত পূৰা নীলা নীলা আকাশ মানে কি মজা লাগিছে ভিউটো তো এনেকুৱা ভিউ বহুত আছে মানে বহুত দেখাব পাৰিম ভিউবিলাক চাবৰ কাৰণে এনজয় কৰিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব চব দেখা পাব চব পূৰা এনজয় হ'ব ভিডিঅ'টোত চ' গাইজ ইয়াৰ পৰা টাৱাং আছে 177 কিলোমিটাৰ জাং আছে 138 কিলোমিটাৰ জছৱানগড় আছে 121 আৰু চেলাপাছ আছে 100 কিলোমিটাৰ তো বেছি দূৰ নাই 100 কিলোমিটাৰ তো যাই থাকোঁ বাকীবিলাক আগত গৈছে মই লাহে লাহে আহোঁতে সব এৰি থৈ গ'ল এতিয়া অকণমান ফালি ফালি যাওঁ
So guys, ahi ahi pai golu dirang aru dirangot eti ami lunch korim aru lunch koribole ekhon hotelot aisu ami Omling hotel boli koy moja khana banai aru tat kori dangor kotha tu hol yate kam kora mai tirota joni mane nolbarir hoy nolbari sob bazaro hoy to ketia ba dirang gole ei Omling hotel khonot phat khaibo moja banai ekdom. তো গাইজ দিৰাঙত থকা Omling হোটেলত আমি ভাত পানী খাই ওলাই আহিছোঁ আৰু এতিয়া আৰু কত নৰখোঁ বুলি ভাবিছোঁ ডাইৰেক্ট চেলাপাছত ৰখিম তো চেলাপাছত বহুত বৰফ পৰিছে 17-18 তাৰিখে বহুত বৰফ পৰিছিল বুলি শুনিছোঁ তো আজি কি অৱস্থা হৈ আছে নাজানো তো যাই গম পাম কি হৈ আছে কি হোৱা নাই কেনেকুৱা কণ্ডিশ্যন হৈ আছে যাব পাৰি নে নাই তো সোনকাল সোনকাল যাই লওঁ এন্ধাৰ নহওঁতে তো ভিডিওটো চাই দেখক চ' গাইজ অলপ অলপ বৰফ ইয়াৰ পৰা পাইছোঁহে আগত আৰু বহুত বৰফ পাম ফাৰ্ষ্টতে মই এই বোকাৰ ৰাস্তাখিনি পাৰ হৈ লওঁ মোৰ চিন্তা নাই এই বোকাৰ ৰাস্তাত মই সদায় চলাওঁ মোৰ ঘৰৰ ৰাস্তাটো এনেকুৱাই হৈ থাকে তো মোৰ কাৰণে চিন্তা নাই এইবিলাক তো হ'লেও ইয়াত অলপ বেলেগ কথাটো তো এইখিনি পাৰ হৈ লওঁ তাৰপিছত ধুনীয়াকৈ বৰফৰ মাজত লৈ যাম আপোনালোকক একদম বৰফে বৰফ দেখাই দিম চ' গাইজ এইবিলাক চব বৰফ চব আইচ চব ৰখি আছোঁ চাইড কৰি বহুতকেইটা পৰিলে পৰি পৰি আহিলোঁ আৰু কিবা কৰি নাই পৰা মই বাকীকেইটা হালৈকে ৰখি আছে তো আহি লওক তাৰপিছত লগ পাম একদম চেলাপাছ যায় বেছি কিলোমিটাৰ নাই 3 কিলোমিটাৰমান আছে তো যাই লওঁ যাই একদম ভালকৈ ৰুমত বহি কথা পাতি আছোঁ
চ' গাইজ, ইয়াৰ পৰা আমি ওলাই দিওঁ এতিয়া আৰু চেলাবাছত ৰখি দিম। ইয়াতে বহুত ঠাণ্ডা, তো সেইটো কাৰণে ৰখি নাথাকিলোঁ ইয়াতে। বাকী দুই এজন দুটা এটা ৰাইডাৰ আহিব বাকী আছে, ইহঁতক একদম চেলাবাছতে লগ কৰিম। ইয়াতে মানে থিয় দি থাকিলে মানে পূৰা বৰফ হৈ যাম মানে। তো ইয়াতে নাথাকোঁ, চেলাবাছত লগ পাম। তাতে গৰম পানী, চাহ তাহ যি পাওঁ তাকে খাওঁ আৰু সিহঁতক ৱেইট কৰোঁ, তাৰপিছত লগ পাই আছোঁ। এতিয়া টাইম হৈছে 2টামান বাজি গ'ল, কিন্তু ইয়াতে যিটো ফগ আছে মানে একো দেখা নাপায়। ইয়াৰ পৰা মাত্ৰ 10-20 মিটাৰমানহে দূৰত মানে দেখা পোৱা যায়, তাৰ আগত কি আছে একো দেখা পোৱা নাযায়। যদি এনেকৈ দেখা পোৱা নাযায় একদম পাহাৰৰ তলত পৰি যাম। তো কথা এতিয়া নকওঁ, আগতে যাই লওঁ চেলাপাছ, তাৰপিছত লগ পাইছোঁ। তো গাইজ, ওপৰত আহি আহি দেখিলোঁ ওপৰৰ ৱেডাৰটো বহুত ক্লিয়াৰ আছে, তলত কৰি বহুত গুণ বহুত মানে ভাল, একদম ক্লিয়াৰ নাই। ফগ আছে ইয়াতো কিন্তু কম আছে তলত কৰি। আৰু ফাইনেলি আহি আহি পাই গ'লোঁ চেলাপাছ। তলত যিটো অৱস্থা হৈছিলে ভাবিছিলোঁতো ঘূৰিয়ে যাব লাগিব, কিন্তু ফাইনেলি আহি পালোঁ চেলাপাছ। আৰু এইখনেহে চেলাৰ মেইন গেট, ৱেলকাম টু টাৱাং লিখা আছে। আৰু আমি এতিয়া আছোঁ 13,700 ফুট ওপৰত। তো 13,700 ফুট ওপৰত উঠি এতিয়া আমি চাহ খাম। তো চাহ পানী খাই আহোঁ, আপোনালোকে চিনেমেটিক শ্বটকেইটা চাওক। সঞ্জীৱ ভাইক আমি প্ৰায় 1.5 ঘণ্টামান সময় কেফেখনতে ৰখিলোঁ, কিন্তু এতিয়ালৈকে আহি পোৱা নাই। আৰু তলৰ পৰা ওপৰত অহা গাড়ী সুধিলোঁ, সোধোঁতে কৈছে কি ইয়াৰ পৰা 2 কিলোমিটাৰমান দূৰত মানে বৰফত মানে গাড়ীখন উঠাব পৰা নাই, পৰি গৈছে আৰু পিছলি আছে, মানে সেইকাৰণে অকলে অকলে উঠাব পৰা নাই। আৰু আমি যাই কিনে সঞ্জীৱ ভাইক লৈ আহোঁ সোনকাল সোনকাল, বহুত দেৰি হৈ গৈছে। ফাইনেলি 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 সঞ্জীৱ ভাইক লগ পাই গ'লোঁ। আৰু ইমানবাৰ ফাইনেলি এইকাৰণে কৈছোঁ, বেছি তলত যে যাব লগা নহ'ল, কাৰণ বহুত বেছি ঠাণ্ডা পৰিছে ইয়াত, বহুত বেছি, আৰু বাইক চলাব নোৱাৰি। আৰু এতিয়া সঞ্জীৱ ভাইক লৈ যাওঁ সোনকাল সোনকাল, আৰু মেগি চেগি খুৱাই একদম টাৱাং ওলাই যাওঁ। ইয়াৰ পৰা আৰু টাৱাং 77 কিলোমিটাৰ আছে। আৰু এতিয়া আৰু ভিডিঅ' নবনাওঁ, একদম হোটেলৰ ৰুমত যাই লগ পাম একদম। এতিয়া বাই বাই, কেমেৰা বন্ধ কৰিছোঁ আৰু, বহুত ঠাণ্ডা ইয়াতে, বহুত বেছি। তো গাইজ, আহি পালোঁ ৰাতি 9:30 বাজিলে, 9:45 বাজিছে। আহি পাওঁতে পাওঁতে টাৱাঙৰ হোটেলত, হোটেলখনৰ নাম পাহৰি লগালে ৰাতিপুৱা কৈ দিম মই। তাৰপিছত বহুত ভাগৰ লাগিছে আৰু ঠাণ্ডা নক'ব, সবচে ডাঙৰ কথা গোটেই ভিজিছোঁ, জেকেট টেকেট এই মোজা চোজা মই দেখাই কেনেকৈ দিওঁ আপোনাক, জেকেট টেকেট মোৰ গোটেই ভিজিছে, এইবিলাক শুকাব দিছোঁ এতিয়া। মোজা চোজাটো ভিজিয়ে গৈছে, জোতা দুটা পানী সোমাই গৈছে। কালি এই ঠাণ্ডাত যদি মই এই ভিজা মোজা আৰু ভিজা জোতা পিন্ধি যাব লাগে তেতিয়াহ'লে মোৰ অৱস্থা শেষ। তো বহুত কষ্ট হৈছে, ভিডিঅ' বনাইছোঁ ভালকৈ চাব। আৰু কালি নতুন মানে কালি গোটেই টাৱাংখিনি ঘূৰিম ওচৰে পাঁজৰে থকা। তো কালিও মজা মজা জেগাবিলাক কালি দেখাব পাৰিম, আজি আৰু বেলেগ দেখাব নোৱাৰিলোঁ। তো শেষ কৰিছোঁ ইয়াতে, আজিলৈ মানে কালিলৈকে মজা মজা দেখাই আছে। তো যদি চাই ভাল পাইছে ভিডিঅ'টো ইমানখিনিলে, তো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কমেণ্ট কৰি জনাই দিব কেনেকুৱা পাইছে, আপোনালোকে কমেণ্ট কৰিলে মানে গম পাওঁ ন, গম পাম তেতিয়াহে কেনেকুৱা হৈছে ভিডিঅ'টো, আপোনালোকৰ ভাল লাগিছে না নাই, তলত কমেণ্ট কৰি জনাই দিব। তো কালি আহি আছে আকৌ ভিডিঅ', তো কালিৰ ভিডিঅ'টোও চাব, চাবৰ কাৰণে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো বজাই দিব, যেতিয়াই মই নতুন ভিডিঅ' দিম তেতিয়া আপোনালোকে পাই যাব। তো টিল দেন, বাই বাই, চি ইউ, গুড নাইট।